Hello and welcome to Exam Sasters. Today we'll discuss about the current affairs of past 2 days. So, prothom jetu topic ase etu hoi gol preservation of Karbi textile motifs and IPR protection, that is intellectual property right. So, news eta ahisile je Karbi Anglong Council seeks GI tag for traditional textiles to safeguard heritage. তো আমি বহুতবাৰ জিআই টেগৰ কথা আমি অলৰেডি এনালাইচিছত দিছোঁ জিআই টেগ কেনেকৈ পায় জিআই টেগৰ প্ৰচিডিউৰটো কি হয় সেইখিনি কথা আজি ডিছকাছ নকৰোঁ নিউজটো আহিছিলে যে যিখিনি কাৰ্বি বস্ত্ৰশৈলী আছে বা কাৰ্বি টেক্সটাইল যিটো মটিভ আছে সেই মটিভটো কি লাগে IPR প্ৰটেকশ্যন বা ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইটৰ আণ্ডাৰত বেচিকেলি যেনে তোমাৰ জিআই টেগৰ কাৰণে আচলতে তেওঁলোকে অনুগ্ৰহ কৰিছে জিআই টেগ তেওঁলোকে আচলতে বিচাৰিছে On April 22nd, 2026, the Directorate of Cultural Affairs launched an initiative to digitally archive traditional Karbi textile motifs, especially from Karbi Anglong. So, Directorate of Cultural Affairs কি কৰিছে এটা ইনিচিয়েটিভ লৈছে যাতে কাৰ্বি টেক্সটাইল মোটিভ বা যেটো বস্ত্ৰ শৈলী আছে হেতুক যাতে সংৰক্ষণ আৰু প্ৰিজাৰ্ভেশ্যনটো যাতে ডিজিটেলি আৰ্কাইভ কৰি ৰাখিব পাৰে ডিজিটেলি যাতে ষ্ট'ৰ কৰিব পাৰে The move focuses on preserving indigenous knowledge system and protecting tribal art forms from misuse. ভৱিষ্যতে যাতে এই যেনেকৈ কাৰ্বিৰ নিচিনা যিমানবোৰ তোমাৰ ট্ৰেডিশ্যনেল তোমাৰ কি কয় ট্ৰাইবেল আৰ্ট আছে ঠিক আছে সেই ট্ৰাইবেল আৰ্টবোৰ যাতে ভৱিষ্যতৰ মিছইউজৰ পৰা বচাব পাৰে তাৰ লগতে যাতে তোমাৰ ইণ্ডিজিনাছ নলেজ ছিষ্টেম যেনেকৈ কেনেকৈ মটিভবোৰ বনোৱা যায় বা বস্ত্ৰশৈলী কি ধৰণৰ কাৰ্বি বস্ত্ৰশৈলী আছে সেইটো প্ৰিজাৰ্ভ কৰি ৰাখিবৰ কাৰণে আচলতে ঠিক আছে এই ইনিচিয়েটিভটো ডিজিটেলি আৰ্কাইভ কৰা ইনিচিয়েটিভটো লোৱা গৈছে আৰু তাতেই এইটো কথা কোৱা গৈছিলে যে তেওঁলোকে কাৰ্বি আংলং কাউন্সিলে কি বিচাৰিছে কাৰ্বি টেক্সটাইল হেৰিটেজ বা কাৰ্বি টেক্সটাইল যিটো মটিভ আছে বস্ত্ৰশৈলী আছে সেই বস্ত্ৰশৈলীৰ কাৰণে জিআই টেগ বা মানে তেওঁলোকে বিচাৰিছে So, cultural context, Karbi textile heritage. The Karbi tribe of Karbi Anglong has a unique textile tradition with geometric pattern and bright colors. খুব bright হয় Karbi যিখিনি তোমাৰ বস্ত্ৰ আছে Karbi যিখিনি ক্লোথছ আছে ঠিক আছে কষ্টিউমছ আছে আৰু এটা পাৰ্টিকুলাৰ কিছুমান জিওমেট্ৰিক পেটাৰ্ণ আমি ইয়াত দেখিব পাইছোঁ ইয়াতো দেখিব পাইছোঁ তেওঁলোকে খুবেই কি কৰে ইউজ কৰে These designs reflect tribal stories, identity and social status. ঠিক আছে Wamcock is an Wamcock বুলি কয় Wamcock is an important traditional motif representing the Karbi culture. Weaving techniques are passed down orally from generation to generation. মানে এটা জেনেৰেশ্যনে যি ধৰণে কৰি গৈছিলে কেনেকৈ কৰে নেক্সট জেনেৰেশ্যনৰ দেখি দেখিয়ে শিকিছে অৰেলিয়ে শিকিছে মুখে মুখে বিয়পি আহিছে চ' ডিজিটেল আৰ্কাইভিঙে কি হেল্প কৰিব যে ট্ৰেডিশ্যনেল যিটো নলেজ ছিষ্টেম আছে যে কেনেকৈ কাৰ্বিসকলে যি ধৰণে বস্ত্ৰ বয় যেনেকৈ তোমাৰ তেওঁলোকে প্ৰডিউচ কৰে ঠিক আছে যেনেকৈ তেওঁলোকে এই বয় সেই বস্তুখিনি তেওঁলোকৰ হাতত ভৱিষ্যতে কি হৈ যাব ডিজিটেলি প্ৰিজাৰ্ভ কৰাৰ ক্ষেত্ৰত সেই নলেজটো প্ৰিজাৰ্ভ কৰাৰ ক্ষেত্ৰত আমাৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব যিটোৱে যিটোৱে কি কৰিব লছটো ভৱিষ্যতে প্ৰিভেণ্ট কৰিব পাৰিব চ' ডিজিটেল আৰ্কাইভিংটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট হৈ যায় IPR ডাইমেনশ্যন এটা আছে ডিজিটেল আৰ্কাইভিং যদি কৰে তাৰ মেইন উদ্দেশ্যটো কি হয় যে ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইটছৰ আউটলে কাৰ্বি টেক্সটাইল মোটিভছ বা ডিজাইনবোৰ বা বস্ত্ৰশৈলীবোৰ আনিলে কি হ'ব কাৰ্বি বস্ত্ৰশৈলীটো ভৱিষ্যতে কি হ'ব সংৰক্ষণ হ'ব আৰু ইয়াৰ জৰিয়তে আৰু এটা বস্তু হয় যে এই যিখিনি আমাৰ প্ৰডাক্টছ আছে অৰিজিনেল প্ৰডাক্টখিনি কপি বৰ্তমান সময়ত খুব বেছিকৈ হ'বলৈ ধৰিছে ই কি কৰিব ডিজিটেল আৰ্কাইভ কৰিলে এই কপিৰ যোনটো ছিষ্টেম এই কপিৰ ছিষ্টেমটো আঁতৰি যাব ঠিক আছে লিগেল প্ৰুফ বা প্ৰায়ৰ আৰ্ট হিচাপেও ই থাকিব ডিজিটেল ৰেকৰ্ডছ ক্ৰিয়েট টাইম ষ্টেম্পড এভিডেন্স providing that these designs belong to the Karbi community and supports GI tag. Archiving helps in getting a geographical indication tag, ensuring only genuine product from Karbi Anglong can use the name. মানে চোৱা যদি ডিজিটেলি আৰ্কাইভ কৰে ই ভৱিষ্যতে কাৰ্বি বস্ত্ৰ বা কাৰ্বি তোমাৰ যিখিনি ক্লোথছ আছে বা কষ্টিউমছ আছে বা টেক্সটাইল আছে কাৰ্বি টেক্সটাইলে জিআই টেগ পাব পাৰে আৰু যদি জিআই টেগ পায় তেতিয়াহ'লে কাৰ্বি আংলং প্ৰডাক্ট বা কাৰ্বি আংলং টেক্সটাইল বুলি সেইখিনি টেক্সটাইলেহে আইডেণ্টিফিকেশ্যন সেইখিনিয়েহে পাব যিখিনি অৰিজিনেলি কাৰ্বি আংলঙৰ পৰা বিলং কৰিব চ' এনচিউৰিং অনলি জেনুইন প্ৰডাক্ট ফ্ৰম কাৰ্বি আংলং কেন ইউজ দ্য নেম নাও কাৰ্বিৰ যিখিনি মটিভছ বা বস্ত্ৰ আছে সেইখিনি কি আছে যেনেকৈ তোমাৰ চোৱা কাৰ্বি মটিভছ কেনেকুৱা ধৰণৰ থাকে চোৱা ছেকেণ্ড আহিব তোমাৰ কাৰ্বি গাৰ্মেণ্টছ কেনেকুৱা থাকে ফিচাৰিং মটিভছ চোৱা কাৰ্বি মটিভছত কি মটিভছ ভো চিবুকা তাতে কি থাকে কক মটিভ থাকে চিম্বলাইজিং কালচাৰেল হেৰিটেজ হে থাকে ক্ৰেপছ আই মটিভ ৰিপ্ৰেজেণ্টিং ফোনা ঠিক আছে ৱাইল্ড লাইফ ফোনা ঠিক আছে
প্লাম আবো ইণ্ডিজিনাছ প্লাণ্ট মটিভ হয় য'ত প্লাণ্ট স্পেচিছ তেওঁলোকে ড্ৰ কৰে জিঅ'মেট্ৰিক পেটাৰ্ণ তেওঁলোকে অলম'ষ্ট তেওঁলোকে প্ৰত্যেকটো ডিজাইনত জিঅ'মেট্ৰিক পেটাৰ্ণ এটা তেওঁলোকে কি কৰে ফ'ল' কৰে often horizontal bands of geometric designs adorn the edges of garments like pini skirt and peacock shawl ঠিক আছে স্কার্ট তলত যেটো পিনে that is তোমার পিনি আর পিকক তো এগল shawl খন representing styled plants flowers and animals in their textile তো জৈৱ বৈচিত্ৰ্যই হওক ঠিক আছে বা মানে প্লান্টেই হওক এনিমেলসে হওক ফ্লাৱাৰ্সে হওক সেইখিনি বস্তু আমি দেখিবলৈ পাওঁ কালাৰ্স ট্ৰেডিশনাল গাৰ্মেন্টস ইউজ ৰেড হোৱাইট এণ্ড ইণ্ডিগো এণ্ড ব্লেক তুমি দেখিবা যে কাৰ্বিখিনি বেসিক্যালি ৰেড আৰু হোৱাইটটো খুব ইউজ কৰে আৰু ইণ্ডিগো আৰু ব্লেক কালাৰ অফেন মেড অফ কটন তেওঁলোকে ইউজ কৰে কমন কাৰ্বি গাৰ্মেন্টস ফিচাৰিং মোটিভস পিনি উইমেন্স ট্ৰেডিশনাল স্কাৰ্টটো কি বুলি কয় পিনি বুলি কোৱা হয় পিকক হৈ গ'ল সোলজাৰ ৰেপ যেটো ইয়াতে তোমাৰ ডিঙিত লয় চয় আং জ্যাকেট ফৰ men used in traditional celebrations wamcock a type of apron or cloth recom loin cloth for men ঠিক আছে এখিনি হৈ গ'ল তেওঁলোকৰ costumes the next topic is about muga silk dna verification and ipr protection তো এইটো কথা আহি পৰিছিল যে মুগা শিল্পৰ কি কৰিব মুগা শিল্পৰ কাৰণে এটা ডিএনএ ল্যাব এটা আমি এস্টাবলিশ কৰিব লাগে হয় চৰকাৰে কি কৰিলে 21 এপ্ৰিল 2026 ত মুগা ডিএনএ ভেৰিফিকেশ্যন ল্যাব এটা কি কৰিলে ইনগ্ৰেট কৰিলে ক'ত যোৰহাটত টু সেফগাৰ্ড দ্য অথেন্টিচিটি এণ্ড গ্লোবেল ৰেপুটেশ্যন অফ আসামছ ট্ৰেডিশনেল সিল্ক ঠিক আছে আমাৰ ট্ৰেডিশনেল যোনটো অসমৰ মুগা সিল্ক আছে বা এজল সিল্ক ইণ্ডাষ্ট্ৰিটো ঠিক আছে বিশেষকৈ মুগা সিল্কটোৰ অথেন্টিচিটিটো মেইনটেইন কৰিবৰ কাৰণে গ্লোবেল ৰেপুটেশ্যনটো যাতে বেয়া হৈ নাযায় তাৰ কাৰণে এটা ডিএনএ ভেৰিফিকেশ্যন ল্যাব এটা যোৰহাটত মানে সদ্যহতে কি কৰিলে এটা ইনগ্ৰেট কৰিলে So a biological and cultural profile of Muga silk jodi ami sabole jao Muga silk comes from the Antheria asamensis and it is found only in the Brahmaputra valley of Assam see how rich we are ঠিক আছে it is one of the most expensive and durable natural silk কারণ তুমি দেখিছা যে 30 40 বছৰ আগৰ মুগা কাপোৰ কি আছে মুগা কাপোৰ এতিয়া তুমি পিন্ধিব পাৰা ঠিক আছে মাৰ দিনৰ আইতাৰ দিনৰ ঠিক আছে বিশেষকৈ ফিমেল খিনি কথা কৈছো সো বহুত ডিউৰেবল হয় আৰু এক্সপেন্সিভ হয় কাৰণে known for its natural golden shine which becomes brighter with use and washing যিমান ধুবা যিমান ইউজ কৰিবা ইমান বেছি গোল্ডেন হৈ গৈ থাকিব there is strong cultural importance in Assam especially in traditional dresses like mekhela sador and muga silk received GI geographical indication tag in 2007 ensuring its unique regional identity যেটো আঞ্চলিক পৰিচয় আছে এই পৰিচয়টো বৰকৰাৰ ৰাখিবৰ কাৰণে আমি এটা আমাৰ কাৰণে কি ভাল কথা হ'ল যে 2007 চনত আমি জিআই ট্যাগ পাবলৈ সক্ষম হৈছিল আৰু ঠিক একে ধৰণে এতিয়া কাৰ্বি টেক্সটাইল মোটিভেও বিচাৰি আছে ঠিক আছে সো টেকনলজি ডিএনএ এণ্ড মলিকুলাৰ ভেৰিফিকেশ্যন সো ট্ৰেডিশনাল মেথডস যেনে কি কৰে ভিজুৱেলি চেক কৰোঁ আমি যে অৰিজিনেল হয় নাই বাৰ্ন টেষ্ট কৰোঁ পুৰি পেলাই চাওঁ that cannot detect high quality mixing of muga with other silk এটোৱে তোমাৰ মিক্সড মুগা সিল্কটো আইডেন্টিফাই কৰিব নোৱাৰে the lab uses dna barcoding ইয়াত কি দেখিব ইয়াত এটো ল্যাবত কি হ'ব dna barcoding হ'ব molecular markers to verify silk origin it checks the unique genetic signature of Antheria asamensis why DNA কিয় কৰিব DNA টেষ্ট কিয় কৰিব DNA ভেৰিফিকেশ্যন কৰিলে কি হ'ব সো DNA ৰিমেইন ষ্টেবল ইভেন আফটাৰ প্ৰসেছিং তুমি মুগাৰ যে সিল্ক ওয়াৰ্মৰ পৰা বুলি তুমি যেটা মুগা কাপোৰ ববানত তেতিয়া লাগে কাপোৰ প্ৰস্তুত হোৱা লাগে ফাইনাল প্ৰসেছিংলৈকে কি থাকে DNA তাতেই থাকে ঠিক আছে and DNA can be extracted from the finished fabric মেখেলা চাদৰ এযোৰ তাৰ পৰাও কি কৰিব মুগাৰ যদি অৰিজিনেল হয় নাই তাৰ পৰা DNA ল'ব পাৰে it acts like a scientific proof যেনেকে বাৰ্থ সাৰ্টিফিকেট থাকে of authentic মুগা সিল্ক বুজি পাইছা সো এটা এটা নতুন স্টেপ মুগা সংৰক্ষণৰ কাৰণে কি ফ্যাক্টস তোমার জিওগ্রাফিক্যাল লিমিটেশন মই অলরেডি কলো ব্রহ্মপুত্র ভ্যালি সিল্কওয়ার্ম স্পেসিস যোনটো ইউজ হয় যেটো পলুটো আছে পলুটো কি বুলি কয় সাইন্টিফিক নেমটো এনথেরিয়া এসেমেনসিস সেমি ডোমেস্টিকেটেড মাল্টি ভোল্টাইন হয় হোস প্লান্ট কোট হয় বেসিক্যালি সোম বা সোয়ালু জি গছ আছে ঠিক আছে then unique feature natural golden color that increases with luster in each wash GI tag 2007 পাইছো cultural significance আছে other details India is the second largest producer of raw silk after China and Muga is one of the four major silk type produced যেনেকে মালবেরি টসার ঠিক আছে Muga and eri ঠিক আছে so Muga DNA verification lab April 21st 2026 in Jorhat ঠিক আছে
The next topic is about 500 years of first battle of Panipat, which is important from GS paper 1 history point of view. April 21st marks the 500th anniversary of first battle of Panipat, a pivotal conflict where outnumbered forces of Jahiruddin Muhammad Babur defeated the Lodi Sultanate. ঠিক আছে আমি গম পাওঁ যে দিল্লী চুলতানেট সাম্ৰাজ্যৰ যিখন তোমাৰ শেষৰটো যিটো বংশ লডি বংশৰ ঠিক আছে শেষৰজন ৰজাৰ লগত কোনে যুদ্ধ কৰিছিলে বাবৰে যুদ্ধ কৰিছিলে আৰু 1526 চনৰ 21 এপ্ৰিলৰ দিনটোতে এই যুদ্ধখন সংগঠিত হৈছে আৰু এই বছৰ প্ৰায় 500 বছৰ এই যুদ্ধখনে অতিক্ৰম কৰিছে আৰু সেই কাৰণে এক্সাম পইণ্ট অফ ভিউৰ পৰা আমাৰ বাবে ইম্পৰ্টেণ্ট হ'ব পাৰে দ্য ফাৰ্ষ্ট বেটল অফ পানিপট ৱাজ এ লেণ্ডমাৰ্ক মিলিটাৰী এংগেজমেণ্ট that signaled the end of Delhi Sultanate and beginning of the Mughal Empire in India. মই অলৰেডি ক'লো যে এই যুদ্ধখনে কি কৰিছিলে যে ভাৰতবৰ্ষত যিখিনি সালতানেট ৰুল চলিছিলে সালতানেট দিল্লী সালতানেটৰ যি ৰাজত্ব চলিছিলে সেই ৰাজত্ব শেষ কৰাৰ পাছতে 1526 চনৰ 21 এপ্ৰিলৰ পাছৰ এই যুদ্ধখনৰ পাছতে ভাৰতবৰ্ষত মোগল সাম্ৰাজ্য প্ৰতিষ্ঠা হৈছিলে It is celebrated as a classic example of a victory of technique over numbers where a small disciplined force overcame a massive traditional army happened in the on 21st April 1526 on the plains of Panipat present day Haryana India ঠিক আছে ইয়াতে গোটেইখিনি ডিটেইলস দিয়া আছে Babur versus Ibrahim Lodi ঠিক আছে the last ruler from the Lodi dynasty under Delhi Sultanate Key factors behind Babur's victory কেলে জিকিছিলে বাবৰে কাৰণ বাবৰে কি ইউজ কৰিছিলে গান পাউডাৰ ইউজ কৰিছিলে গান পাউডাৰ weapons আৰু আৰ্টিলাৰি ইউজ কৰিছিলে এইবোৰ টেকটিক্যাল ব্ৰিলিয়েন্স এণ্ড বেটলফিল্ড ষ্ট্ৰেটেজি বাবৰৰ ভাল আছিলে ডিসিপ্লিন এণ্ড ৱেল ট্ৰেইন আৰ্মি আছিলে ঠিক আছে দেন আউটকাম কি হ'ল বাবৰ's victory over Ibrahim Lodi end of Lodi dynasty and the Delhi Sultanate and establishment of the Mughal Empire in India. Significance, it laid the foundation of over 300 years of Mughal rule in India. It brought political stability and a new administrative system. ঠিক আছে then promoted art culture architecture and a rich heritage obviously কি হৈছে আমি জানো যে ইয়াৰ পিছত এটা ডাঙৰ পলিটিক্যাল শিফট এটা আমি ভাৰতবৰ্ষত দেখিবলৈ পাইছিলোঁ kingdom involved that the Timurid forces led by Muhammad Babur a fugitive prince from Fargana Central Asia with approximately 12,000 men and Lodi Sultanate নেতৃত্ব কোনে দিছিলে Ibrahim Lodi the last sultan of Delhi commanding a vast force estimated around 1 lakh men and hundreds of war elephants but with 12,000 people 12,000 তোমাৰ কি কৈছিলে আৰ্মিৰ সৈতে কি কৰিছিলে বাবৰে এই যুদ্ধখন জিকিবলৈ সক্ষম হৈছিলে Babur did not invade India only for religion he came for political opportunity and power তেওঁ কিয় আহিছিলে only religionৰ কাৰণে নহয় religion spread কৰিবৰ কাৰণে অহা নাছিলে but তেওঁ কিয় আহিছিলে তেওঁ মাতিও না গৈছিলে আৰু দ্বিতীয় কথা তেওঁ যেতিয়া দেখিলে যে ইয়াত পলিটিক্যাল অপৰচুনিটি আছে আৰু পাৱাৰ তেওঁ লাভ কৰিব পাৰে সেই কাৰণে তেওঁ ইণ্ডিয়াৰ ফালে আহিছিলে he was invited by the discontented nobles of Lodi Sultanate Daulat Khan Lodi and Alam Khan ঠিক আছে মানে Lodi dynasty তোমালোকে তো পঢ়িছা Lodi dynasty যি দুজন এনেকুৱা ব্যক্তি যিয়ে লডি সাম্ৰাজ্য লডি বংশৰ ৰজাৰ প্ৰতি তেওঁলোকে মানে ইব্ৰাহিম লডিৰ প্ৰতি তেওঁলোকে খুব বেছি তেওঁলোকৰ মানে ভাল ভাব নাছিলে আৰু কিছু সংঘাতৰ কাৰণে তেওঁলোকে কাক মাতি আনিছিলে বাবৰক ভাৰতলৈ মাতি আনিছিলে they wanted help to overthrow Ibrahim Lodi due to his harsh rule ঠিক আছে Babur after losing lands in Central Asia saw India as a place to establish a new empire Central Asia যেটো তেওঁ হাৰিছিলে পলাই আহিছিলে সেই কাৰণে তেওঁ এটা নতুন জায়গা পালে আৰু জায়গাটো কোনটো আছিল ভাৰতবৰ্ষ ঠিক আছে ইয়াতে কি ফিচাৰ্স কেটামান দিয়া আছে অফ দা ইভেন্ট টুলুকমা ট্যাকটিক তেওঁ ইউজ কৰিছিলে ঠিক আছে বাবৰ ইউজ ফ্ল্যাঙ্কিং স্ট্র্যাটেজি মানে মেইন জায়গাখিনিত অ্যাটাক কৰা নাছিলে যিখিনি ফ্রিঞ্জ এরিয়া আছিলে ঠিক আছে সাইডৰ পৰা তেওঁ অ্যাটাক কৰিছিলে অ্যাটাক ফ্ৰম সাইডস এন্ড ৰিয়াৰ ট্র্যাপিং দা এনিমি আৰ্মি Rumi Ottoman device effective use of Ottoman style artillery মানে গম পাইছাই and matchlocks overpowering traditional elephant warfare তুমি এফালে artillery এফালে elephant দি যদি যুদ্ধ কৰা obviously modern artillery হেতু সময় modern artillery জুনে ৰাখিব তেওঁলোকে জয়লাভ কৰিব field artillery innovation first large scale use of guns cannons and matchlocks in open battle in India not just sieges ঠিক আছে large scale use কৰিছিলে gun infantry advantages Babur soldiers fired from the ground behind shields ensuring better accuracy and faster firing than elephant mounted troops তলৰ troops ঠিক আছে হাতি দি আহিছে উঠি হাতিৰ পিঠি উঠি মানে হাতিৰ পিঠি উঠি
হাতীৰ পিঠি উঠি উঠি যুদ্ধ কৰিব আহিছে ন ইহঁতে কি কৰিছে শুই পেলাই উইথ গুড একিউৰেচি ইহঁতে ফায়াৰ কৰিছে আৰু তেনেকৈ কি কৰিছিলে এই যুদ্ধখন জিকিবলৈ সক্ষম হৈছিলে পোষ্ট ইভেণ্ট ডেভেলপমেণ্ট কলাপছ অফ দ্য চুলতানেট ইব্ৰাহিম লোডি ৱাজ কিল্ড ইনিচিয়েল ৰেজিষ্টেন্স বাবৰ ফেচড এ হষ্টাইল পপুলেশ্যন ইভেন চাম মুছলিম এলিটছ অপ'জড হিম কজিং লোকেল ৰিভল্টছ এণ্ড বেটেল অফ খানোৱা 1527 বাবৰ ডিফিটেড দ্য ৰাজপুত কনফেডাৰেচি লেড বাই ৰাণা সাংগা which included আফগান এণ্ড মুছলিম চিফছ ৰাণা সাংগাৰ লগত আফগান আৰু মুছলিম চিফছখিনিও আছিলে চিফছ ঠিক আছে হেল্পিং হিম সিকিউৰ এণ্ড কনচলিডেট হিজ ৰুল তো তিনিখন যুদ্ধ হৈছিলে এখন প্ৰথমখনৰ 500 বছৰ হৈছে ছেকেণ্ডখন প্ৰায় কিমান বছৰ পাছত হৈছিলে 30 বছৰ পাছত হৈছিলে 56ত কোন কোন আছিলে আকবৰ ভাৰ্চেছ হিমু হেমচন্দ্ৰ বিক্ৰমাদিত্য থাৰ্ড বেটেল আফগান ভাৰ্চেছ মাৰাঠাছ ইয়াতে গোটেইখিনি দিয়া আছে এবাৰ চাই ল'বা পজ কৰি The next topic is about gene-drive technology for malaria control. New research has confirmed that genetically modified mosquitoes, মানে mosquito to কি কৰিব genetically modify কৰা যিখিনি mosquito আছে using gene drive যিটো system আছে can suppress malaria parasites from real world infection. যিবোৰ মহে মেলেৰিয়াৰ সৃষ্টি কৰিব পাৰে ঠিক আছে সেই মহখিনি প্ৰতিৰোধ কৰিবৰ কাৰণে genetically modified mosquito ঠিক আছে mosquito ব্যৱহাৰ কৰাৰ কথা উল্লেখ কৰিছে Gene drives are genetic systems that bias inheritance, ensuring that specific gene is passed to most offspring rather than the usual 50%. ঠিক আছে ইয়াত চোৱা নতুন গৱেষণাই নিশ্চিত কৰিছে যে জিন ড্ৰাইভ ব্যৱহাৰ কৰি জিনীয়ভাৱে পৰিৱৰ্তিত মহে ঠিক আছে প্ৰকৃত জগতৰ সংক্ৰমণৰ পৰা মেলেৰিয়া পৰজীৱীক দমন কৰিব পাৰে ঠিক আছে জিন ড্ৰাইভ হৈছে এনে এক জিনীয় প্ৰণালী যিয়ে বংশগতিৰ ধাৰাক প্ৰভাৱিত কৰে যাৰ ফলত এটা নিৰ্দিষ্ট জিন স্বাভাৱিক 50% পৰিৱৰ্তে বেছিভাগ সঠিক সন্ততিৰ দেহলৈ যোৱাটো নিশ্চিত কৰে ফাংচন ইউজিং টুলছ লাইক ক্ৰিস্পাৰ cas9 টেকনলজি দে এনেবল ৰেপিড স্প্ৰেডছ অফ ট্ৰেইটছ ডিজিজ ৰেজিষ্টেন্স যেনেকৈ কৰাৰ ক্ষেত্ৰত ক্ৰিস্পাৰ cas9 টেকনলজি ইউজ কৰে থ্ৰু দ্য এণ্টায়াৰ পপুলেশ্যন ঠিক আছে Now, so এটা বস্তু লিখা আছে mechanism of gene drives in malaria control bias inheritance gene drives যেটো system আছে it ensures a modified gene is passed to over 90% of the offspring যোৰ পৰা তোমাৰ যিবোৰ জন্ম হ'ব 90% কি কৰি দিব এফেক্ট কৰি দিব ঠিক আছে rapid spread হয় the modified trait spread quickly through mosquito populations over successive generation তো less effective কৰি দিব ঠিক আছে এই মহটো এটো কি কৰিব লেস ইফেক্টিভ কৰি দিব টু মেইন এপ্ৰোচেছ পপুলেশ্যন সাপ্ৰেশন অল্টাৰ ফাৰ্টিলিটি জিনছ ঠিক আছে এক্সাম্পল ডাবল সেক্স leading to the collapse of mosquito population population modification keeps mosquitoes alive but blocks malaria parasite development malaria parasite যোনটো মানে malaria parasite যেটো ডেভেলপ হয় না সেটো শেষ কৰি দিয়ে মহটো ঠিকে ৰাখে যেনেকৈ তোমাৰ এই প্ৰজননৰ ক্ষমতাৰ জিন যেনে ডাবল সেক্সক কলনি কৰি দিয়ে যাৰ ফলত মহৰ জনসংখ্যা একেবাৰে হ্ৰাস পায় বা ধ্বংস হৈ যায় জনসংখ্যা পৰিৱৰ্তন ই মহবোৰক জীয়াই ৰাখে কিন্তু ইহঁতৰ দেহৰ ভিতৰত মেলেৰিয়া পৰজীৱীৰ বিকাশত বাধা দিয়ে যাৰ ফলত ৰোগ সংক্ৰমণত বন্ধ হয় ঠিক আছে বাস্তৱ জগতৰ প্ৰমাণ আমি চাওঁ ঠিক আছে কি হৈছে ৰিয়েল লাইফ এভিডেন্স কিবা আছে নেকি ষ্টাডিজ ইন তানজানিয়া showed modified Anopheles grambi mosquito significantly reduce parasite survival from real infection এই যোনটো মহ আছে Anopheles grambi এই মহটোৱে প্ৰকৃত সংক্ৰমণৰ ক্ষেত্ৰত পৰজীৱীৰ জীয়াই থকাৰ ক্ষমতা উল্লেখনীয়ভাৱে তানজানিয়াত কি কৰিছে হ্ৰাস কৰিছে ঠিক আছে significantly reduce parasite survival from real infection high efficiency আছে split gene drive system achieved 94% inheritance of anti-malaria traits in experimental condition পৰীক্ষামূলক পৰিস্থিতিত split gene drive প্ৰণালীয়ে মেলেৰিয়া প্ৰতিৰোধী বৈশিষ্ট্যসমূহৰ ক্ষেত্ৰত প্ৰায় 94% বংশগতি সফলতা লাভ কৰিছে ক্ৰিস্পাৰ যেটো জিন এডিটিং টেকনলজি আছে এটো ইয়াত ইউজ কৰা গৈছে অকল এটোৰ ক্ষেত্ৰত নহয় বহুত ক্ষেত্ৰত ক্ৰিস্পাৰ cas9 টেকনলজিটো ইউজ কৰে তো নরমালি কি হয় সোয়া এটা তোমার সোয়া সেল ইয়াত দেইছা a cell is transfected with an enzyme complex containing guide molecule held DNA copy DNA cutting enzyme simply korisu a specially designed synthetic guide molecule finds the target DNA strand code DNA suppose
চেট কি কৰিব তোমাৰ এই ডিএনএ ষ্ট্ৰেইনটো চেঞ্জ কৰিব ন কি কৰিব ডিফেক্টিভ ডিএনএ ষ্ট্ৰেইন যোনটো আছে সেইটো কাটি উলিয়াই দিয়া যাব আৰু তাত কি কৰিব হেলদি ডিএনএ ষ্ট্ৰেইন যোনটো পেৰাসাইট ডেভেলপ কৰা ষ্ট্ৰেইন আছে সেইটো কাটি সেইটো কি কৰে অটোমেটিক্যালি এনেকুৱা টেকনিক ইউজ কৰে যে সেইটো ওলাই যায় ওলাই গৈ হেলদি ডিএনএ ষ্ট্ৰেইন এটা কি হৈ যায় ইয়াতে তোমাৰ ডেভেলপ হয় ঠিক আছে ৰিপ্লেস হৈ যায় দা ডিফেক্টিভ ডিএনএ ষ্ট্ৰেইন ইজ ৰিপ্লেসড উইথ এ হেলদি কপি সো এই যেটো মহে কৰিব কমাব ঠিক আছে এই বস্তুৰ ক্ষেত্ৰত এই CRISPR 9 টেকনলজিটো ইউজ কৰে CRISPR 9 clustered regularly interspace short palindromic repeat and CRISPR associated protein 9 is a revolutionary precise and inexpensive gene editing technology ঠিক আছে এটা gene editing technology হয় inexpensive হয় that acts as a molecular scissor to cut add or alter DNA sequence DNA change কৰিব পৰা ঠিক আছে molecular scissor হিচাপে কাম কৰা যেটো gene editing technology আছে সেটো কোৱা হয় CRISPR-Cas9 technology it enables curing genetic diseases creating disease resistant crops and accelerating biomedical research ঠিক আছে এখিনি কোয়েশ্চন দিয়া গৈছে কাইন্ডলি এবাৰ অ্যাটেম্প কৰিবা that's all for today's session keep watching exam masters thank you